মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ কাৰণে ইণ্টাৰ্ণশ্বিপৰ ৰিপৰ্ট এখন আগবঢ়াই লৈ আনিছোঁ চ' তোমালোকে ভালদৰে চাই যাবা আৰু ইয়াৰ ৰিপৰ্টৰ ওপৰত অলৰেডি মই বহুকেইটা ভিডিঅ' বনাই থৈছোঁ চ' তোমালোকে চাব পাৰিবা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংক দি দিম তোমালোকে চাই ল'বা চ' তোমালোকে চাই যোৱা এই ইণ্টাৰ্ণশ্বিপখন হৈছে তোমালোকৰ পৌৰসভা ইণ্টাৰ্ণশ্বিপ অৰ্থাৎ মিউনিচিপালিটি বৰ্ডৰ ৰিপৰ্ট হয় চ' তোমালোকে চাই যাবা আৰু টপিকটো তোমালোকে এনেকৈ লিখিবা যে ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰাম বুলি চ' তোমালোকে নিশ্চয় পাৰিবা আৰু কিমান ঘণ্টাৰ হয় আৰু কিমান দিনৰ হয় এনেকৈ তোমালোকে লিখিব পাৰা আৰু ছাবমিটেড টু চ' তোমালোকে য'ত ছাবমিট কৰিবা যি অনুষ্ঠানত ছাবমিট কৰিবা সেইটো নাম লিখিব পাৰা তাৰপিছতে তোমালোকে চাবা ছাবমিটেড বাই কাৰ দ্বাৰা মানে ছাবমিট কৰা হ'ল চ' তোমালোকে নিজৰ নামেই হওক বা তোমালোকৰ সহপাঠীসকলৰো বা অংশগ্ৰহণকাৰিতাসকলৰো নাম লিখিব পাৰা তাৰপিছত তোমালোকৰ নিজৰ কলেজৰ নাম তাৰপিছত তোমালোকৰ স্থানটো লিখি দিবা যেনে দিয়া হৈছে ডিব্ৰুগড় আছাম চ' তোমালোকে নিশ্চয় এনেকৈ লিখিব পাৰিবা তাৰপিছতে তোমালোকে কণ্টেণ্টখিনি চাই যোৱা ইয়াত কণ্টেণ্ট টাইটেলখিনি দি দিয়া হৈছে চ' তোমালোকে নিশ্চয় বুজি পাইছা প্ৰথমতে তোমালোকে আৰম্ভণি লিখিবা তাৰপিছত ইয়াৰ লক্ষ্য আৰু উদ্দেশ্যখিনি লিখিবা তাৰপাছতে তোমালোকে 3 নম্বৰত চাই যোৱা ইয়াত দিয়া ধৰণে ফিল আৰু মেথড চ' তোমালোকে এইখিনি নিশ্চয় বুজি পাইছা চ' ইয়াত দিয়া ধৰণে মই সকলোখিনি কৈ নাযাওঁ যিহেতু সকলোখিনি যদি কৈ যাওঁ তেন্তে ভিডিঅ'টো দীঘল হৈ যায় আৰু তোমালোকে আমনি পোৱা চ' তোমালোকে এই ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰাকৈ শেষলৈকে ভালদৰে চাই যাবা তেতিয়াহে বুজি পাবা সকলোখিনি চ' চাই যোৱা তোমালোকে ইয়াত মই ধুনীয়াকৈ দেখুৱাই গৈছোঁ 1 নম্বৰ পেজত তোমালোকে চাবা মই ইয়াত ধুনীয়াকৈ দেখুৱাই দিছোঁ 1 নম্বৰ পেজ ইয়াত দিয়া হৈছে যে চাবুৱা পৌৰসভাৰ কাৰ্যালয় চ' তোমালোকে নিজৰ পৌৰসভাৰ কাৰ্যালয় বা ক'ত ইণ্টাৰ্ণশ্বিপ কৰিছিলা সেই ইণ্টাৰ্ণশ্বিপৰ বিষয়ে তোমালোকে লিখিবা আৰম্ভণি টাইপৰ ইয়াত দিয়া ধৰণৰ চ' তোমালোকে নিশ্চয় বুজি পাবা এইখিনি পঢ়ি ল'বা তোমালোকে মই সকলোখিনি কৈ নাযাওঁ যিহেতু তোমালোকে স্কিপ কৰি দিয়া আৰু তোমালোকে যদি এই ভিডিঅ'টোৰ পৰা উপকৃত হোৱা তেন্তে এই ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই দিবা যাতে মই তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই থাকিবলৈ অনুপ্ৰাণিত হওঁ চ' তোমালোকে চাই যোৱা ইয়াত পৌৰসভা বোৰ্ড হৈছে অসমৰ পৌৰ আইন 1966 চনৰ অধীনত স্থাপন হোৱা এক মানে নগৰীয়া স্থানৰ সংস্থা চ' তোমালোকে এনেকৈ লিখিব পাৰা আৰু চাই যোৱা তোমালোকে যি সংস্থা বা প্ৰতিষ্ঠানে মানে নাগৰিকৰ সুবিধা অৱকাঠামো আৰু মানে জনসেৱা ব্যৱস্থাপনাৰ দায়িত্ব পালন কৰে এনেকৈ তোমালোকে লিখি ল'ব পাৰা তাৰপিছত এই বোৰ্ডৰ মূল কামৰ ভিতৰত আছে পৰিষ্কাৰ পৰিচ্ছন্নতা পানী সংৰক্ষণ বা পানীৰ সৰবৰাহ আৰু ৰাস্তাৰ ঘাটৰ মানে নিৰ্মাণ চ' এনেকৈ তোমালোকে লিখিব পাৰা আৰু ৰক্ষণাবেক্ষণ আৰু পৰিৱেশ সুৰক্ষা আৰু নগৰৰ উন্নয়ন এনেকৈ তোমালোকে লিখি ল'ব পাৰিবা চ' নিশ্চয় তোমালোকে এইখিনি বুজি পাইছা সকলোখিনি কৈ নাযাওঁ বুলি ভাবিছোঁ চ' তোমালোকে ভালদৰে চাই ল'বা তাৰপাছতে তোমালোকে 2 নম্বৰ পেজতো ইয়াত আৰম্ভণিখিনি দিয়া হৈছে চ' তোমালোকে নিশ্চয় এইখিনি ভালদৰে পঢ়ি ল'বা চাই যোৱা তোমালোকে ইয়াত দিয়া ধৰণে ইয়াত দিয়া হৈছে ধুনীয়াকৈ তোমালোকে নিশ্চয় পঢ়িলে মানে বুজি পাবা সকলোখিনি চ' তোমালোকে এই ইণ্টাৰ্ণশ্বিপৰ ৰিপৰ্টখন চাই নিশ্চয় তোমালোকে কিবা নহয় এটা আইডিয়াটো পাবা চ' তোমালোকে চাই যোৱা 3 নম্বৰ পেজতো ইয়াত দিয়া হৈছে চ' চাই যোৱা তোমালোকে লক্ষ্য আৰু উদ্দেশ্যখিনি তোমালোকে লক্ষ্য আৰু উদ্দেশ্যখিনি পইণ্ট ৱাইজত লিখিলে সুবিধা হ'ব চ' তোমালোকে সুবিধা ৱাইজ তোমালোকে এনেকৈ লিখি ল'বা পইণ্ট ৱাইজত যেনেকৈ ইয়াত আছে যে নগৰৰ পৰিকল্পনা উন্নয়ন 2 নম্বৰ দিয়া হৈছে যে সেৱা প্ৰদান চ' সেৱা প্ৰদানখিনিও তোমালোকে এনেকৈ লিখিব পাৰা যে সেৱা কি ধৰণে প্ৰদান কৰা হয় ইয়াৰ ভিতৰত আছে যে পানী যোগানৰ ক্ষেত্ৰত ব্যৱস্থা তাৰপিছত ইয়াত দিয়া হৈছে যে আৱৰ্জনাৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা আছে চ' তোমালোকে নিশ্চয় বুজি পাবা আৰু বিত্তীয় ব্যৱস্থাত মানে পৌৰসভা বোৰ্ডে মানে কি ধৰণৰ বিত্তীয় ব্যৱস্থা প্ৰদান কৰে চ' ইয়াত ধুনীয়াকৈ দিয়া হৈছে যে ৰাজহ সংগ্ৰহ কৰে এনেকৈ তোমালোকে লিখিব পাৰা আৰু চৰকাৰী আঁচনি ৰূপায়ণ চ' তোমালোকে জানা যে নগৰ উন্নয়নৰ বাবে মানে কল্যাণমূলক আঁচনি চৰকাৰে প্ৰদান কৰা হয় চ' এনেকৈ তোমালোকে লিখিবা তাৰপাছতে তোমালোকে 4 নম্বৰত চাই যাবা 4 নম্বৰ ইয়াত ধুনীয়াকৈ দি থোৱা আছে ক্ষেত্ৰৰ পদ্ধতি চ' ফিল এণ্ড মেথড ইয়াত দিয়া ধৰণে তোমালোকে লিখিব পাৰা বা নিজেও লিখিব সুবিধা অনুসৰি তোমালোকে বা বুজা অনুসৰি তোমালোকে নিজে লিখিব পাৰিবা চ' ইয়াত দিয়া হৈছে চাবুৱা পৌৰসভাৰ কাৰ্যালয় চ' সমীক্ষা আৰু কাৰ্যালয়ৰ বাবে ফিল আৰু মেথডৰ বিষয়ে তলত বৰ্ণনা কৰা হ'ল বুলি তোমালোকে লিখি ল'বা তাৰপাছতে তোমালোকে লিখিব পাৰিবা যে চাবুৱা পৌৰসভাৰ সমীক্ষা চ' তোমালোকে কোনটো সমীক্ষাৰ হয় চ' তোমালোকে ইয়াত এনেকৈ লিখিব পাৰা তাৰপিছত ফিল এণ্ড মেথড বুলি তোমালোকে এনেকৈ সুন্দৰভাৱে লিখি দিবা দিয়া ধৰণে চ' তোমালোকে ভালদৰে চাই যোৱা আৰু ক্ষেত্ৰখন ইয়াত ফিলখিনি লিখি দিয়া হৈছে যে সমীক্ষাৰ ক্ষেত্ৰত হিচাপে মানে চাবুৱা পৌৰসভা চ' এনেকৈ তোমালোকে লিখি ল'বা ডিব্ৰুগড় আছাম আৰু নিৰ্বাচন কৰা হৈছে বা তোমালোকে কোনটো নিৰ্বাচিত কৰা হৈছে এনেকৈ তোমালোকে লিখি ল'বা আৰু এই পৌৰসভাৰ এলেকাত কেইটা ৱাৰ্ড আছে তোমালোকে লিখি ল'ব পাৰিবা আৰু সংখ্যা কিমান বাসগৃহ বা তোমালোকে নিষ্কাশন বা ৰাজ্যৰ ব্যৱস্থা বা পানীৰ যোগান হয় এইখিনি তোমালোকে ইয়াত লিখিব পাৰা আৰু শিক্ষাগত ব্যৱস্থা নাগৰিক তাৰপাছত এনেকৈ তোমালোকে সকলোখিনি লিখিব পাৰিবা তাৰপাছত তোমালোকে 5 নম্বৰ পেজত চাই যাবা 5 নম্বৰ পেজত তোমালোকে লিখিবা মুখ্য ক্ষেত্ৰসমূহ চ' এনেকৈ তোমালোকে পইণ্ট ৱাইজত লিখি দিবা পইণ্ট ৱাইজত লিখিলে সুবিধা হয় আৰু ইয়াত দিয়া হৈছে জনসংখ্যা চ' জনসংখ্যা আৰু জনসাধাৰণৰ তথ্য বুলি দিয়া হৈছে অধ্যয়ন আৰু পৰিয়ালৰ আকাৰ চ' ইয়াত সুন্দৰভাৱে দিয়া হৈছে নগৰৰ স্বাস্থ্য আৰু পৰিষ্কাৰ ব্যৱস্থা বুলি দিয়া হৈছে চ' তোমালোকে নিশ্চয় পাৰিবা আৰু পানী আৰু ৰাস্তাৰ ব্যৱস্থা চ' এনেকৈ তোমালোকে লিখি ল'ব পাৰিবা তাৰপাছতে আছে যে
পৌৰসভাৰ সেৱাৰ মান চ' তোমালোকে কিমান এনেকৈ লিখি ল'ব পাৰিবা চ' তাৰপিছত তোমালোকে সম্পত্তিৰ ব্যৱস্থা চ' এনেকৈ তোমালোকে লিখিব পাৰিবা তাৰপিছত ইয়াত দিয়া হৈছে যে পদ্ধতি চ' মেথডখিনি তোমালোকে ইয়াত দিয়া ধৰণে লিখিব পাৰিবা পইণ্ট ৱাইজত তেনেকৈ দিয়া ধৰণে লিখিব পাৰিবা তথ্য সংৰক্ষণৰ পদ্ধতি আৰু প্ৰশ্নাৱলীখিনি তোমালোকে এনেকৈ লিখি দিবা তাৰপিছত তোমালোকে 6 নম্বৰ পেজটো চাবা ইয়াৰ ক্ষেত্ৰৰ পৰ্যবেক্ষণখিনি দিয়া হৈছে ফিল এণ্ড মেথড দিয়া হৈছে চ' তোমালোকে চাই যাবা ফিলখিনি দিয়া হৈছে ইয়াত ধুনীয়াকৈ তোমালোকে চাই যাবা ক্ষেত্ৰৰ পৰ্যবেক্ষণ যে চাবুৱাৰ বিভিন্ন বোৰ্ডৰ পৰ্যবেক্ষণ কৰা হৈছে এনেকৈ তোমালোকে লিখি দিবা আৰু কিছুমান তলত চিত্ৰ বা ছবিসহ বা ভিডিঅ' গ্ৰহণৰ ব্যৱস্থা কৰা হৈছিল এনেকৈ তোমালোকে লিখি দিব পাৰিবা চ' তোমালোকে লিখিবা যে এনেকৈ ধুনীয়াকৈ পইণ্ট ৱাইজত লিখি দিবা চ' এনেকৈ তোমালোকে নিশ্চয় পাৰিবা বুলি আশা ৰাখিছোঁ যে স্থানীয় পৌৰ কাৰ্যালয় নাগৰিক আৰু তোমালোকে লিখিবা যে সমাজ সেৱা সকলৰ সৈতে মানে ব্যক্তিগত সাক্ষাৎকাৰ কৰা হৈছিল চ' সাক্ষাৎকাৰ কৰা হৈছে এনেকৈ তোমালোকে লিখিব পাৰিবা আৰু তথ্যৰ দ্বিতীয় তথ্যখিনিও তোমালোকে এনেকৈ লিখি দিব পাৰিবা চ' ফিল্ডিংখিনিও তোমালোকে ধুনীয়াকৈ লিখি দিবা ইয়াত যেনেকৈ দিয়া হৈছে সেনেকৈও লিখিব পাৰা বা তোমালোকৰ নিজৰ পৌৰসভাৰ বিষয়ে লিখিবা যেনেকৈ দিয়া হৈছে যে চাবুৱা পৌৰসভা বুলি য'ত ইণ্টাৰ্ণশ্বিপ কৰা হৈছিল সেয়াৰ বিষয়ে লিখা হৈছে আৰু অসম ডিব্ৰুগড় জিলাৰ গুৰুত্বপূৰ্ণ নগৰীয়া স্থান বা স্থানীয় সংস্থা এনেকৈ তোমালোকে লিখিবা আৰু পৌৰসভাৰ অধীনত কেইটা ৱাৰ্ড আছে 10টা ৱাৰ্ড আছে এনেকৈ তোমালোকে লিখিব পাৰা য'ত মানে কিমান লোকে বাস কৰে এইটোও তোমালোকে লিখিব পাৰিবা আৰু এই সমীক্ষাৰ উদ্দেশ্যখিনি কি চ' তোমালোকে এনেকৈ লিখিব পাৰিবা তাৰপিছত তোমালোকে 7 নম্বৰ পেজ চাই যাবা 7 নম্বৰ পেজতো ইয়াত দিয়া হৈছে মূল ফলাফল চ' তোমালোকে কি ফলাফল হ'ল এইখিনি তোমালোকে কি ফলাফল হ'ল তোমালোকে লিখিব পাৰিবা জনসংখ্যা আৰু জনগাঁথনি চ' এনেকৈ তোমালোকে ইয়াত দিয়া ধৰণে লিখিবা ধুনীয়াকৈ পাৰিবা পইণ্ট ৱাইজতে লিখি ল'ব পাৰিবা চ' দ্বিতীয় দিয়া হৈছে যে সম্পত্তিৰ কৰ চ' সম্পত্তিৰ কৰখিনিও তোমালোকে এনেকৈ লিখিব পাৰিবা নিশ্চয় তোমালোকে বুজি পাইছা বুলি আশা ৰাখিছোঁ চ' তোমালোকে ভালদৰে চাই যাবা ইয়াত দিয়া ধৰণে তোমালোকে লিখিব পাৰিবা বা তোমালোকে নিজৰ ৰিপৰ্টত নিজে লিখিব পাৰিবা তোমালোকে কি কৰিলা চ' ইয়াত তোমালোকে লিখিবা তাৰপিছত তোমালোকে 8 নম্বৰ পেজতো ইয়াত দিয়া ধৰণে তোমালোকে লিখিবা চ' ইয়াত 4 নম্বৰ পইণ্টত দিয়া হৈছে যে পৰিষ্কাৰ পৰিচ্ছন্নতা বা পৰিচ্ছন্নতাৰ পৰিৱেশ চ' ইয়াত চিত্ৰসহ ধুনীয়াকৈ বুজাই দিয়া হৈছে তোমালোকে নিশ্চয় বুজি পাবা চ' তোমালোকে চাই যাবা যদি তোমালোকে বুজি নোপোৱা তেন্তে মোক হোৱাটছএপত তোমালোকে মোক মেছেজ কৰি দিবা তেতিয়া মই তোমালোকক এই ৰিপৰ্টখন শ্বেয়াৰ কৰি দিব পাৰিম আৰু যিসকল ষ্টুডেণ্টে মানে এতিয়ালৈকে মোৰ হোৱাটছএপ চেনেলটো ফ'ল' কৰা নাই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দি দিম তোমালোকে ফ'ল' কৰিবাচোন তাৰপিছত তোমালোকে 9 নম্বৰ পেজত চাবা চ' ইয়াত ধুনীয়াকৈ দিয়া হৈছে যে পানীৰ নিষ্কাশন আৰু কৃত্ৰিম বান্ধ চ' ইয়াত সমস্যা কিছুমান দিয়া হৈছে চ' ইয়াত চিত্ৰসহ তোমালোকে দিব পাৰা তোমালোকে নিজৰ ফটোগ্ৰাফখিনি ইয়াত সংযোগ কৰি দিব পাৰিবা চ' নিশ্চয় তোমালোকে পাৰিবা ইয়াত যেনেকৈ চিত্ৰসহ বুজাই দিয়া হৈছে তাৰপিছতে তোমালোকে 10 নম্বৰ পেজটো চাবা 10 নম্বৰ পেজত দিয়া হৈছে এইখিনি চ' তোমালোকে চাই যাবা ইয়াত চিত্ৰসহ বুজাই দিয়া হৈছে কোন ষ্টুডেণ্টে ইণ্টাৰ্ণশ্বিপ কৰিবলৈ গৈছিল ইয়াত চিত্ৰসহ ধুনীয়াকৈ ফটোগ্ৰাফ কৰা হৈছে চ' তোমালোকে লিখিবা চাবুৱা পৌৰসভা বোৰ্ডৰ অন্তৰ্গত ৱাৰ্ডসমূহত ঘৰে ঘৰে গৈ প্ৰত্যক্ষভাৱে কৰা আলোকৰ চিত্ৰসমূহ এনেকৈ তোমালোকে লিখিব পাৰিবা তাৰপিছত তোমালোকে 11 নম্বৰ পেজত চাবা 11 নম্বৰ পেজত দিয়া হৈছে এইখিনি চ' তোমালোকে লিখিব পাৰিবা শ্ৰবাসিক চ' এইখিনি ইয়াত ধুনীয়াকৈ দিয়া হৈছে ভালকৈ তোমালোকে চাই যাবা ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত এইখিনি ধুনীয়াকৈ চিত্ৰসহ বুজাই দিয়া হৈছে যেনে ইয়াত ব্যৱসায় বাণিজ্যৰ লগত জড়িত চাবুৱা পৌৰসভাৰ অন্তৰ্গত লোক তথা দোকান পোহাৰসমূহত গৈ লোকসকলৰ অনুজ্ঞাপত্ৰ অৰ্থাৎ তেওঁলোকৰ লাইচেঞ্চখিনি চোৱা হৈছিল আৰু বাৰ্ষিক মানে মাননি নিদিয়াৰ লগতে এই মাননিৰ পৰিশোধ কৰোঁতে সন্মুখীন হোৱা সমস্যাৰ ওপৰত মানে বিবেচনা কৰা হৈছিল চ' নিশ্চয় তোমালোকে বুজি পাইছা বুলি আশা ৰাখিছোঁ তেওঁলোকে যি টেক্স দিয়া হয় চ' সেইখিনি ক্ষেত্ৰত তেওঁলোকৰ কিবা সমস্যাৰ সন্মুখীন হৈছিল নে ইয়াৰ ওপৰত তেওঁলোক আলোচনা কৰা হৈছিল চ' ইয়াত চাই যাবা আৰু 2 নম্বৰ পেজতো ইয়াত ধুনীয়াকৈ দিয়া হৈছে এই পৌৰসভাৰ অন্তৰ্গত বিদ্যালয় তথা শিক্ষাৰ লগত জড়িত প্ৰতিষ্ঠানসমূহৰ পৰিদৰ্শন চ' এনেকৈ তোমালোকে চিত্ৰসহ বুজাই দিব পাৰিবা তাৰপিছত 12 নম্বৰ পেজত এইখিনি চাই যোৱা চিত্ৰসহ ধুনীয়াকৈ বুজাই দিয়া হৈছে চাবুৱা সমষ্টিৰ বিধায়কৰ সৈতে কৰা আলোকপাত চ' এইখিনিও তোমালোকে এনেকৈ ফটোসহ সংযোগ কৰি দিব পাৰিবা চ' নিশ্চয় তোমালোকে বুজি পাইছা তাৰপিছত তোমালোকে চাবা চাবুৱা পৌৰসভা বোৰ্ডৰ অধীনত লোৱা স্বচ্ছ ভাৰত অভিযানখিনি ইয়াত ধুনীয়াকৈ দিয়া হৈছে কেনেধৰণৰ অংশগ্ৰহণ কৰা হ'ল তাৰপিছতে তোমালোকে 13 নম্বৰ পেজত চাবা যে ইয়াত ধুনীয়াকৈ ফটোসহ বুজাই দিয়া হৈছে তোমালোকে নিশ্চয় বুজি পাইছা তোমালোকে এনেকৈ লিখিব পাৰিবা চ' তোমালোকে ভালদৰে চাই যাবা
14 নম্বৰ পেজটো চাবা 14 নম্বৰ পেজত ইয়াত ধুনীয়াকৈ দিয়া হৈছে চাবুৱা মিউনিচিপালিটি বৰ্ড অফিচ ইয়াত ধুনীয়াকৈ ৱৰ্ক লিষ্টখিনি দিয়া হৈছে চ' লিষ্টখনত ধুনীয়াকৈ ইয়াত দেখুওৱা ধৰণে তোমালোকে লিখিব পাৰা বা তোমালোকে কি ইয়াত ধুনীয়াকৈ দিয়া হৈছে পোষ্টখিনি কি মিউনিচিপালিটিৰ চ' তোমালোকে ইয়াত ধুনীয়াকৈ চাব পাৰা ইয়াত সুন্দৰভাৱে দি দিছোঁ চ' তোমালোকে ভালদৰে চাই ল'বা চ' নিশ্চয় তোমালোকে দেখা পালে বুজি পাবা সকলোখিনি তাৰপাছতে তোমালোকে 15 নম্বৰ পেজটো চাবা 15 নম্বৰ পেজত তোমালোকক ইয়াত দিয়া হৈছে ধুনীয়াকৈ একেই ৱৰ্ক লিষ্টখিনি ইয়াত ধুনীয়াকৈ দি থোৱা আছে তোমালোকে ভালদৰে চাই ল'বা যেহেতু ভিডিঅ'টো বহুত দীঘল হৈছে তোমালোকে আমনিও পাব পাৰা সেইকাৰণে মই সকলোখিনি কৈ নাযাওঁ তোমালোকে নিজেই ভালদৰে চাই ল'বা তোমালোকে দেখা পালে তোমালোকে চালে মানে নিশ্চয় বুজি পাবাই তাৰপাছত তোমালোকে 16 নম্বৰখিনি চাবা 16 নম্বৰ ধুনীয়াকৈ দিয়া হৈছে পৌৰসভা বৰ্ডৰ শাখাসমূহ চ' তোমালোকে ইয়াত ব্ৰাঞ্চখিনি ধুনীয়াকৈ দি থোৱা আছে চ' তোমালোকে লিখিব পাৰা এনে ইয়াত দিয়া ধৰণেই হওক বা তোমালোকে নিজেই লিখিব পাৰিবা চ' বা নিজৰ ধৰণেও লিখিব পাৰিবা চ' তোমালোকে ভালদৰে লিখি ল'বা নিশ্চয় তোমালোকে বুজি পাইছা চ' তোমালোকে ভালদৰে চাই যাবা ইয়াত দিয়া ধৰণে তোমালোকে লিখিব পাৰা চ' এনেকৈ তোমালোকে পইণ্ট ৱাইজত লিখিবা পইণ্ট ৱাইজত লিখিলে সুবিধা হয় চ' ভালদৰে চাই যোৱা তোমালোকে পইণ্ট ৱাইজত 1 নম্বৰ পইণ্টত আছে যে কাৰিকৰী শাখা চ' কাৰিকৰী শাখাত কেনেধৰণৰ কাৰ্য কৰা হয় চ' ইয়াত ধুনীয়াকৈ দি থোৱা আছে তাৰপাছত তোমালোকে 2 নম্বৰত চাবা কাৰ্যৰ পৰিকল্পনা চ' কাৰ্যৰ পৰিকল্পনাত কি ধৰণে কৰা হয় চ' তোমালোকে ইয়াত চাব পাৰা তাৰপাছতে তোমালোকে 17 নম্বৰ পেজত চাবা ইয়াত দিয়া ধৰণে পইণ্ট ৱাইজত চ' তোমালোকে ইয়াত দিয়া ধৰণেও তোমালোকে লিখিব পাৰা চ' মই সকলোখিনি কৈ নাযাওঁ যদি কৈ যাওঁ তেন্তে ভিডিঅ'টো দীঘল হয় আৰু তোমালোকে আমনি পোৱা চ' তোমালোকে ভালদৰে চাই যাবা তাৰপাছতে তোমালোকৰ 18 নম্বৰ পেজত দিয়া 18 নম্বৰ পেজত এইখিনি দিয়া হৈছে চ' তোমালোকে ভালদৰে চাই যাবা চ' একাউণ্ট শাখা 11 নম্বৰ পেজত আছে যে একাউণ্ট ব্ৰাঞ্চখিনি চ' তোমালোকে লিখিবা ইয়াত দিয়া ধৰণেই হওক বা চ' তোমালোকে চাই যোৱা বা নিজৰ ধৰণেই হওক এই শাখাই মানে পৌৰসভাৰ বৰ্ডৰ সকলো আৰ্থিক লেনদেনসমূহত দায়িত্ব প্ৰদান কৰে বা দায়িত্ব লয় এনেকৈ তোমালোকে লিখিব পাৰা আৰু ই কৰ মাচুল বা অন্যান্য ৰাজহ সংগ্ৰহৰ পৰিচালনা কৰে এনেকুৱা ধৰণে তোমালোকে লিখিব পাৰা আৰু ইয়াৰ উপৰিও যে সামগ্ৰী আৰু সেৱাৰ বাবে পে'মেণ্ট চ' এনেকৈ তোমালোকে লিখিব পাৰা পে' ৰোল আৰু অন্যান্য আৰ্থিক ব্যৱসায়িকতাসহ বা ব্যৱসায়িকসমূহ বা বাধ্যবাধিকতাসমূহ লয় চ' এনেকৈ তোমালোকে লিখিব পাৰা তাৰপাছতে তোমালোকে 19 নম্বৰ পেজত চাবা চ' সলিউশ্যনখিনি ইয়াত দিয়া হৈছে ছাজেশ্যনখিনি ইয়াত দিয়া হৈছে যে পৌৰসভাৰ উন্নয়নৰ বাবে বা সেৱাৰ মানদণ্ড কৰিবলৈ মানে কিছুমান পৰামৰ্শ বা উন্নয়ন আগবঢ়াইছে চ' ইয়াত কি আমি পৰামৰ্শ দিয়া উচিত চ' ইয়াত সুন্দৰভাৱে দিয়া হৈছে তোমালোকে পইণ্ট ৱাইজত দিয়া ধৰণে তোমালোকে নিজে লিখিব পাৰিবা চ' তোমালোকে নিশ্চয় বুজি পাইছা চ' তোমালোকে চাই যাবা ইয়াত সুন্দৰভাৱে পইণ্ট ৱাইজত দি দিয়া হৈছে ইয়াৰ পাছতে তোমালোকে 20 পেজখনত দিয়াখিনি চাই যোৱা তোমালোকে ইয়াত সুন্দৰভাৱে ঠিক তেনেধৰণেই পইণ্ট ৱাইজত দিয়া হৈছে চ' তোমালোকে চাই যাবা ইয়াত ধুনীয়াকৈ দিয়া হৈছে অনলাইন সেৱাৰ উন্নতি চ' কেনেধৰণৰ অনলাইন সেৱা উন্নতি কৰিব লাগে চ' ইয়াত ধুনীয়াকৈ দিয়া হৈছে চ' নিশ্চয় তোমালোকে বুজি পাইছা CCTVৰ ব্যৱস্থা চ' ইয়াত ধুনীয়াকৈ দিয়া হৈছে তোমালোকে কৃত্ৰিম বানৰ সমস্যা সমাধান চ' কৃত্ৰিম বানৰ বাবে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয় আৰু আধুনিকৰণ কৰিব লাগে ইয়াত সুন্দৰভাৱে দিয়া হৈছে চ' তোমালোকে নিশ্চয় বুজি পাইছা চ' যদি তোমালোকে বুজি নাই পোৱা তেন্তে মোক হোৱাটছএপ গ্ৰুপত তোমালোকে মোক জনাব পাৰিবা বা এইটো ভিডিঅ'ত তোমালোকে মোক কমেণ্ট কৰিব পাৰা তেতিয়া মই তোমালোকক সমাধান কৰিবলৈ চেষ্টা কৰিম চ' তাৰপাছতে তোমালোকে 21 পেজত চাই যাবা 21 পেজত দিয়া হৈছে সকলোখিনি চ' তোমালোকে চাই যাবা চ' নিশ্চয় তোমালোকে বুজি পাইছা বুলি আশা ৰাখিছোঁ সেইকাৰণে তোমালোকে এইটো ভিডিঅ'ৰ পৰা যদি উপকৃত হৈছা তোমালোকে এই ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই দিবা যাতে মই তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই থাকিবলৈ অনুপ্ৰাণিত হওঁ চ' তোমালোকে ভালদৰে চাই যাবা ইয়াৰ পাছতে তোমালোকে 21 নম্বৰ পেজত চাই যাবা ইয়াত ধুনীয়াকৈ দি থোৱা আছে আৰু এই সামৰণিখিনি ধুনীয়া বা সুন্দৰভাৱে দিয়া হৈছে তোমালোকে নিশ্চয় পঢ়িলে মানে বুজি পাবা সকলোখিনি আৰু ৰিপৰ্টটো সুন্দৰভাৱে লিখিব পাৰিবা বুলি আশা ৰাখিছোঁ চ' তোমালোকে নিশ্চয় এই ভিডিঅ'টোৰ পৰা উপকৃত হ'লা চ' তোমালোকে মোক ছাপোৰ্ট কৰি থাকিবা তেতিয়াহে মই তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই থাকিবলৈ অনুপ্ৰাণিত হওঁ চ' তোমালোকে শেষৰ পেজটো চাই যোৱা শেষৰ পেজ তোমালোকৰ 22 দিয়া হৈছে এইখিনি চ' তোমালোকে এইখিনি স্ক্ৰীনশ্বট লৈ ল'বা তেতিয়া তোমালোকে নিজৰ বহীত নোট ডাউন কৰি ল'ব পাৰিবা বা তোমালোকে নিজৰ ৰিপৰ্টৰ লগত তোমালোকে মিলাই চাব পাৰা যে তোমালোকৰ ৰিপৰ্টটো কেনেকুৱানো হৈছে চ' চাব পাৰা তোমালোকে আৰু তোমালোকে এতিয়ালৈকে ৰিপৰ্ট প্ৰস্তুত কৰিলা নে নাই কৰা মোক কমেণ্ট কৰি জনাবাচোন চ' আজিলৈ ইমানেই মই তোমালোকক নেক্সট ভিডিঅ'ত লগ পাম